নাম ৰেবিকা চুতীয়া, মই টেঙাখাটৰ পৰা আহিছোঁ। মোৰ মানে 10 বছৰমানৰ ধৰি ভৰি বিষ হৈ আছিলে। ভৰি বিষ হওঁতে মই দেখুৱালোঁ ডিব্ৰুগড়ৰ বহুত নামী দামী ডাক্তৰবিলাককে দেখুৱাই দেখুৱাই অলপ ভাল পাওঁ, বহুত দৰৱ খাওঁ। তাৰপিছতে মোৰ যোৱা 19 চনৰ অক্টোবৰ মাহৰ পৰা বেছি হ'ল। বেছি হওঁতে মোৰ আমাৰ ওচৰৰ পুণ্য চুতীয়া বাইদেউ ইয়ালৈ আহে, তেখেতে মোক এই ভৱনৰ সংবাদ দিলে। দিয়াৰ লগে লগে মোৰ ইমান ভাল লাগিলে, বিশ্বাস হ'ল মানে মই তালৈ যামেই। তেনেকৈ মানে মই 20 অক্টোবৰ দিনা ইয়ালৈ আহিলোঁ। আহি পেলাই আকৌ নেক্সট এসপ্তাহৰ পিছত মই ফাষ্টিং দিলোঁহি। দিয়াৰ পিছত মোৰ খুব ভাল লাগিলে আৰু প্ৰভু চৰণ চিলোহি। মই সেইদিনা ঘৰতে ভাবি আহিছিলোঁ যে আজি প্ৰভু লগ পালে হয় আৰু, আহিয়ে পোনে প্ৰভু ইয়াত মই চৰণ চলোঁ। আৰু মই যিদিনা প্ৰথম আহিছিলোঁ সেইদিনাই মই মানে মনতে এটা কল্পনা কৰিছিলোঁ, মই যদি মোৰ গাটো ভাল পাওঁ তেতিয়া মই প্ৰভুৰ ওচৰত বুলি কিবা এটা অৰিহণা আগবঢ়াম। সেয়ে আজি মই ভালো পালোঁ, প্ৰভুৰ ওচৰত অৰিহণা আগবঢ়াবলৈ আগবাঢ়ি আহিছোঁ। আৰু মোৰ বহুতো ভাল লাগিছে, গাটো আৰু অলপ আছে বাৰু, সেইখিনিও মোক প্ৰভু আৰোগ্য কৰক। আৰু মোৰ পূৰ বোৱাৰী আছে, পূৰ বোৱাৰী মানে বোৱাৰীজনী বহুতো গা আছোঁ, তাৰ মানে সতি অন্তৰ্তি বোৱা নাই আজি 4 বছৰ হ'ল। ভগৱানে আশীৰ্বাদ কৰক, সকলো ৰাইজে মোক আশীৰ্বাদ কৰক, মই এয়ে কামনা কৰিছোঁ। কিমান টকা আগবঢ়াইছে? মই 10,000 টকা আগবঢ়াইছোঁ। ক'ৰ পৰা আহিছিলে? আমি সকলোৱে আঁতৰি পেছ দলৰ টকা 10,000 আগবঢ়াইছে।